কুৰেশ্বৰ ষ্টেট বেংক অৱ ইণ্ডিয়াত হঠাৎ হোৱা ধোৱা এডাল ফেটি খাপ সোমোৱাৰ পাছতে বন্ধ কৰি দিয়া হয় বেংকটোৰ কাম কাজ। পুৱা প্ৰায় 9:30 বজাত বেংকটো বন্ধ কৰি লগাই দিয়া হয় ফলক। বাৰে বাৰে বিচৰাৰ পাছতো কিন্তু সাপডালৰ সন্ধান নাপালে বেংক কৰ্তৃপক্ষই। ইফালে বেংক বন্ধ থকাক লৈ সমস্যাত পৰিছে গ্ৰাহকসকল। ৰাতিপুৱা 9:00 বজাতে ওলাই আহিছিলোঁ একাউণ্ট খুলিম বুলি, তাতে শুনা পালোঁ সাপ এডাল ওলাইছে বোলে, পেটি সাপ ওলাইছে। এতিয়া তাৰমানে আৰু তাতে জাননী লিখি দিলে এতিয়া কাম নহয় বুলি, কৰ্মচাৰীকেইটাই ক'লে সাপ সোমাইছে বুলি কৈছে, আপোনালোকে এতিয়া বাহিৰত ওলাই যাওক। আমি এতিয়া ৰখি আছোঁ, ফৰেষ্টাৰ অফিচৰ পৰা মানুহ আহি সাপ ধৰিব বুলি কৈছে। এই বেংকৰ হেৰিয়া কি বুলি কয়, পইচা থ'ব আহিছোঁ, সাপ ওলাইছে বোলে, সাপ ওলোৱাৰ কাৰণে আৰু ৰখিব লগা হৈছে আৰু।